কেৱল জ্যোতি কেন্দ্ৰ বুলি নহয় এনেকুৱা বহুখিনি চাকৰি যিখিনি সাময়িক আছিল, ঠিকাভিত্তিক আছিল, আজি তেওঁলোকে এইখিনি চাকৰি সম্পূৰ্ণৰূপে নিয়মীয়া কৰাৰ কাৰণে তেওঁলোকে দাবী উত্থাপন কৰিছে। চৰকাৰে এতিয়ালৈকে যিখিনি ন্যায়সংগত বুলি ভাবিছে সেইখিনি কণ্ট্ৰেকচুৱেল, যিহেতু তাক চৰকাৰী চাকৰিলৈ ৰূপান্তৰিত কৰিব নোৱাৰে, কৰিব নোৱাৰি এক্সিষ্টিং ৰুল মতে, এতেকে তেওঁলোকক 60 বছৰ পৰ্যন্ত চাকৰিৰ এটা নিৰাপত্তা দিয়া, এনেকুৱা য'ত য'ত কৰিব পাৰে কৰিছে আৰু সমাহাৰত দৰমহা দিয়াৰ ব্যৱস্থাটোও কৰিছে। একেধৰণে আমি বাকী যিখিনি আমাৰ কণ্ট্ৰেকচুৱেল আছে সেইখিনিও আমি পৰীক্ষা কৰি আছোঁ। এতিয়া আমাৰ যিখিনি আমাৰ কণ্ট্ৰেকচুৱেল এনেধৰণৰ আছিলে, সংযোগী শিক্ষক জ্যোতি কেন্দ্ৰ, এনেকুৱা বিভিন্ন ধৰণৰ শিক্ষক শিক্ষয়িত্ৰী, মানে এটা সময়ত কোনোবাই এবছৰৰ কাৰণে কোনোবাই দুবছৰৰ কাৰণে কাম কৰিছিলে। এতিয়া জ্যোতি কেন্দ্ৰ কৰা তেওঁলোকেতো গোটেইখিনি নাজানে, গতিকে তেওঁলোকে ভাবিছে যে আমি জ্যোতি কেন্দ্ৰৰটো ইমানখিনিয়ে আছিলোঁ, 14,000 কেনেকৈ হ'ল। ইয়াত ভুৱা তেনেধৰণৰ অন্য নাই, যিখিনিয়ে স্পেচিয়েল টেট দিব পৰাৰ যিসকলৰ যোগ্যতা আছিলে তেওঁলোকেই দিছে।